ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো মই তোমালোকক নৱম শ্ৰেণীৰ উচ্চ গণিতৰ প্ৰথম অধ্যায়ৰ এক্সাৰচাইজ 1.4 আৰম্ভ কৰিছোঁ। আজিৰ এই ভিডিঅ'টোত মই কুৱেশ্যন নম্বৰ 1, 2 আৰু 3টো কৰোৱাই দিম তোমালোকক। ভিডিঅ'টো মনোযোগেৰে চাবা আৰু মই প্ৰতিটো কুৱেশ্যনৰে, মানে যেনিবা ধৰি লোৱা কুৱেশ্যন নম্বৰ 1ৰে মই দুটামান কৰাই দিম, তোমালোকে বাকীকেইটা কৰিবলৈ চেষ্টা কৰিবা। মই টান টান চাই কেনে কৰাই দিম, যিটো নোৱাৰা তোমালোকে মোক কমেণ্টত জনাই দিবা যে এইটো পাৰা নাই বুলি, মই সেইটো ভিডিঅ' বনাই কিনে তোমালোকক দি দিম। ঠিক আছে, তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্নটো দিছে দ্বৈত সংখ্যাৰ যোগফল লিখা। এতিয়া দ্বৈত সংখ্যাটো বেলেগ আৰু দশমিক সংখ্যাটো বেলেগ। ইয়াতে আমাক দিছিলে, মই 3 নম্বৰটো আৰু 4 নম্বৰটো কৰাই দিম, মানে লাষ্টৰ দুটা কৰাই দিম, তোমালোকে বাকীকেইটা কৰিবলৈ চেষ্টা কৰিবা। ঠিক আছে, এইকেইটা চাই লোৱা। চোৱা, আমাক 3 নম্বৰটো দিছে 10011 প্লাছ 10101। ইয়াতে তোমালোকে যদি একে একে 2 যোগ কৰি থৈ দিয়া তেতিয়াহ'লে এইটো ভুল হ'ব, গম পাইছা? 1 1 10 হয়, মানে 1 1 10 হয়। 1 যদি 3টা যোগ কৰা 11 হয়, 1 4টা যোগ কৰিলে 100 হয়। ইয়াতে তুমি 1 4টা যোগ কৰি কেনে যদি 4 লিখি থৈ দিয়া এইটো ভুল হ'ব, গম পাইছা? এতিয়া চোৱা, মই তোমালোকক দেখাই দিম কেনেকৈ কৰে। প্ৰথমতে আমি যেনেকৈ যোগ কৰোঁ সেনেকৈ পাতি ল'ম। এনেকৈ পাতি ল'লোঁ, পাতি কেনে চোৱা, 1 + 1 = 0 হ'ল, 1 1 10 হাতে গ'ল 1, 1 1 10 শূন্য পাতিছোঁ, হাতে গ'ল 1, আকৌ 1 1 10 শূন্য, হাতে গ'ল 1। ইয়াতে একো নাই, 1টো আছিলে, 1টো লৈ আনিলোঁ, আৰু 1 1 10 এইখিনিয়ে হ'ল। ঠিকে আছে, এইখিনিয়ে হৈ গ'ল, আৰু লাষ্টত মই এইখিনি পাতি দিছোঁ। আৰু ইয়াতে 2টো লিখিবলৈ নাপাহৰিবা, নহ'লে ভুল হ'ব অংকটো, কাৰণ এইটো দ্বৈত হয়, দশমিক নহয়। যদি দশমিকত লিখিব দিয়ে তেতিয়াহ'লে তুমি 10 লিখিবা তলত, আৰু যিহেতু দ্বৈত লিখিব দিছে সেইকাৰণে 2 লিখিবা। ঠিক আছে, একেদৰে আমাক 4 নম্বৰটো দিছে 1 1 1 1 1 + 1 0 1। ইয়াতো একে পাতি ল'লোঁ আমি, এনেকৈ 1 1 10 হাতে গ'ল 1, 1 1 10 হাতে গ'ল 1। ইয়াতে যিহেতু 1 আছিলে, ঠিক আছে, ইয়াতে এটা 1 আছে আমাৰ হাতত, 1 1 10 আৰু 1 11 1 হ'ল, আৰু হাতে গ'ল 10, চৰি 11, ইয়াতে 11 পাতিলোঁ, ইয়াতে 1 এটা ধাৰে গ'ল, 1 1 10 শূন্য পাতিলোঁ আৰু 1 গ'ল, আকৌ 1 1 10 হৈ গ'ল এইটোৱে। আকৌ আমি এনেকৈ তলত লিখি দিম, 2টো লিখি দিম, 2টো লিখিবলৈ নাপাহৰিবা তোমালোকে। ঠিক আছে, 2 নম্বৰটো একেধৰণৰ অংক, কিন্তু ইয়াতে অকণমান দীঘল হ'ব, 3বাৰ এটা অংকে 3বাৰ কৰিব লাগিব। চোৱা, আমাক দিছে যোগফল উলিয়াই ফলসুদ্ধি পৰীক্ষা কৰা, মানে প্ৰথমতে আমি যোগফলটো উলিয়াই ল'ব লাগিব। মানে ধৰি লওঁ আমাক 1 আৰু 1 দিছে, 1 1 আমি 2 লিখিলোঁ, মই দশমিকতো কৈছোঁ, দ্বৈততো কোৱা নাই, 1 1 2 লিখিলোঁ। এতিয়া 1টো কিহৰ কাৰণে হ'ল, আৰু সেইটো 1 কিহৰ কাৰণে হ'ল, আৰু 2টো কিহৰ কাৰণে হ'ল, সেইটো আমি উলিয়াব লাগিব। ঠিক আছে, এতিয়া আমি প্ৰথমতে লিখি ল'ম, এনেকৈ পাতি ল'ম এইকেইটা, পাতি কেনে যোগ কৰিম, 1 1 10 হাতে গ'ল 1, 1 1 10 হাতে গ'ল 1, তাৰপিছত 3টা 1 হ'ল, 11 পাতিলোঁ, 1 হ'ল, হাতে গ'ল 1, আকৌ 11 হ'ল, 1 ইয়াতে হৈ গ'ল, 1 আকৌ ইয়াতে শূন্য আছে, 1 হ'ল, 1 আৰু 1 নামি গ'ল, হৈ গ'ল, এই লাইনটো আমি পাতিলোঁ। আকৌ আমি এতিয়া কি কৰিম, যিহেতু আমি এইটোক কৰিব লাগিব, এইটোক কৰিব লাগিব আৰু এইটোক কৰিব লাগিব, 3টাকে কৰিব লাগিব, আমি 3টা ভাগ ভাগ কৰি ল'ম। প্ৰথমতে এইটো কাৰোবাৰ লিখিলোঁ, এইটো কাৰোবাৰ লিখিলোঁ আৰু এইটো কাৰোবাৰ লিখিলোঁ। এতিয়া কি কৰিম, আমি যোনটো নিয়ম পাইছিলোঁ আগৰ লেচনবিলাকত, কি পাইছিলোঁ, দশমিকৰ পৰা দ্বৈতলৈ নিয়া আৰু দ্বৈতৰ পৰা দশমিকলৈ নিয়া। আমি এতিয়া কোনটো হেৰি কৰিম, দ্বৈতৰ পৰা দশমিকলৈ নিয়া, তেতিয়া আমি প্ৰমাণ কৰিব পাৰিম। ঠিক আছে, প্ৰথমতে আমি এইটো দ্বৈত আছে, দ্বৈতৰ পৰা দশমিকলৈ লৈ যাম, তেতিয়া আমি গম পাম এইটো যোগফলটো আমাৰ শুদ্ধ হৈছেনে নাই। প্ৰথম আমাৰ যোনটো সংখ্যাংক দিছিলে আমি এইটো পাতি ল'লোঁ, 2টো লিখি ল'লোঁ, এইটো একদম ইম্পৰ্টেণ্ট, মনত ৰাখিবা, একদম মানে একদম ইম্পৰ্টেণ্ট হয় এইটো, তোমালোকে লিখিবলৈ একেবাৰে নাপাহৰিবা। ইকুৱেল দি কেনে আমি যিটো প্ৰচেছ আছিলে সেই প্ৰচেছটো আমি কৰি ল'লোঁ। ঠিক আছে, প্ৰচেছটো কৰি কেনে যিকেইটা এনচাৰ ওলায়, 64 + 32 + 0 + 8 + 4 + 0 + 1 হৈ গ'ল, আমি এইখিনি পাতি ল'লোঁ। এতিয়া এইখিনি প্লাছ কৰাৰ পিছত আমি কি পালোঁ, 109, আৰু 10টো লিখিবা, কিয়নো এইটো দশমিক হয় আৰু এইটো হ'ল দ্বৈত, দ্বৈতৰ পৰা আমি দশমিক উলিয়ালোঁ। মানে আমি এইটোকে বুজিব পাৰোঁ যে 1 1 0 1 1 0 1 2 ইকুৱেল 109 10। ঠিক আছে, মানে এই দ্বৈত সংখ্যাটো এই দশমিক সংখ্যাটোৰ সমান, আমি সেইটো হৈ গ'ল। ইয়াৰ পিছৰটো এতিয়া আমি কৰোঁ, তাৰপিছৰটো আমাৰ আছে 1 1 1 1 2, এইটোকো আমি চেম প্ৰচেছ কৰি ল'ম। কৰাৰ পিছত আমাৰ ওলালে 8 4 2 আৰু 1, এইকেইটা আমি প্লাছ কৰিম, প্লাছ কৰাৰ পিছত আমি কি পালোঁ, 15 10 হ'ল, মানে ইয়াতো এইটো আৰু এইটো সমান। 2 নম্বৰটো আমি এনেকৈ কৰি ল'লোঁ। এতিয়া আমি কি কৰিম, যোনটো আমাৰ ফলটো ওলাইছিলে, মানে যোনটো এনচাৰটো, মানে মই যে প্ৰথমতে কৈছিলোঁ 2 বুলি, এই 2টো ওলাইছিলে,
সেই দুইটো আমি এতিয়া প্রমাণ করিম। এইটো হল আমি পোৱা এনসারটো 111001002। এইটো হল আমি যোনকেইটা আমি প্রথমতে করেছিল সেইকেইটার এনসারটো, ঠিক আছে? সেইকেইটা প্লাস করার পিছত আমি এইটো পাইছিল। এইটো আমি এতিয়া একে প্রসেসত করে লম। করার পিছত আমি কি পাইলো, 64+32+16+8+4+0+0, ঠিক আছে? এইকেইটা এতিয়া আমি প্লাস করার পিছত কি পালো, 124.10, মানে এইটো দ্বৈত সংখ্যাটো এই দশমিক সংখ্যাটোৰ সমান, মানে 111001002=124.10 হ'ল। এইখিনি আমাৰ হৈ গ'ল। এতিয়া আহিল প্ৰমাণৰ সময়, ঠিক আছে? কেনেকৈ প্ৰমাণ কৰিম, 109 আমি প্ৰথমটোৰ যোনটো পাইছিলোঁ 109.10 হ'ল, প্লাছ দি কিনে ছেকেণ্ডটো আমি কি পাইছিলোঁ 15.10 ইকুৱেল কি পাইছিলোঁ সেই দুটা প্লাছ, মানে সেই দ্বৈত সংখ্যাকেইটা ভাবা, যি প্লাছ কৰি কিনে আমি পাইছিলোঁ যে এনচাৰটো, এই এনচাৰটো কি আছিলে 124.10 এইকেইটা হ'ল। এতিয়া আমি চাব লাগিব কেনেকৈ প্ৰমাণ কৰিম, এই দুটা আমি প্লাছ কৰি চাম, কাৰণ এই দুটা মানে সেই দশমিক সংখ্যাকেইটা যিকেইটাৰ পৰা আমি এইটো পালোঁ হ'ল, এইকেইটা আমি প্লাছ কৰি কিনে কি পাইছোঁ চোৱা, 124 হৈ গ'ল। প্ৰমাণ হৈ গ'ল, প্ৰুফ হ'ল, আমাক প্ৰমাণ কৰিব দিছিলে, আমি প্ৰমাণ কৰি দিলোঁ। এতিয়া আমি কৰিম তিনি নম্বৰটো, দ্বৈত সংখ্যাংকত যোগফল উলিওৱা। আমাক কৈছে দ্বৈত সংখ্যাংকত যোগফল উলিওৱা, আমি এক নম্বৰটো কৰি আহিছোঁ, একেটাই অংক, খালি আমাক ইয়াতে কি দিছে, আমাক প্ৰথমতে এইখিনিলৈকে সীমাবদ্ধ কৰি দিছিলে, আমাক এইখিনিলৈকে সীমাবদ্ধ কৰি দিছিলে, এতিয়া আমাক আৰু দুটা বঢ়াই দিছে। একেটাই কথা আমি এনেকৈ পাতি ল'ম লাইন বাই লাইন, আমি এটা প্লাস করিম। তোমালোকক মই ভিডিওটো ডিসক্রিপশনত এখন লিস্ট দি দিছো, ফটো এটা লিংক দি দিছো, তাতে তোমালোকে গৈ কেনে এখন লিস্ট আছে, সেই লিস্টখন চাই লবা। তাতে এইবিলাক গোটেই লিখা আছে, 1+1=10 হয়, 1+1+1=11 হয়, 1+1+1+1=100 হয়, এইবিলাক সব তাতে লিখা আছে, ঠিক আছে? তাতে তোমালোকে এখন চাই লব পাৰা চার্টখন, আৰু অংকবিলাক কৰিবলৈ এখন সুবিধা হ'ব, তোমালোকে চাই লব পাৰিবা। আমি কি কৰিম এটা, 1+1=10 হল, 1 আহিলে, চারিটা এক হলে কি হয়, 100 হয়, 100 এফালে এক আসলে 101 হল, এক আহিলে আর এফালে 10 গল, 10 একে 11 হয়, সেটো 10 একে 11 নয়, ইয়াতো সেই 10 একে 11 হয়, মানে এফালে দুটা এক আসলে আর এটা এক একে হতি 11 হল, ঠিক আছে? এক পাতিলো আর এফালে কি হল, তোমার 11 আসলে আর এটা এক আহি গল এফালে, আর একে একে 10 হল, 10 শূন্য হাতে গল এক, ঠিক আছে? একে একে আকো 10, শূন্য পাতিলো এক হল, তাৰপিছত শূন্য আছে, একটো এফালে আছিলে, শূন্য আছে যিহেতু আমি এক পাতিম, শূন্য আৰু এক, এইটো হৈ গ'ল আমাৰ এনচাৰটো। একদম সহজ, খালি ইয়াতে দুটা বঢ়াই দিছে, সেইকেইটাও প্লাছ কৰি দিলে হৈ গ'ল। এইটো আমাৰ শেষৰ অংকটো, এইটো কৰিলে আমাৰ তিনি নম্বৰটো শেষ হৈ যাব, ঠিক আছে? এতিয়া আমাৰ পাঁচ নম্বৰটো কি দিছে, 111111+101001+111+1011, ঠিক আছে? ইয়াতো আমি এনেকৈ পাতি ল'ম, যিটো আমাৰ আছিলে সেনেকৈ পাতি ল'ম। এইটো তোমালোকে অকণ মনোযোগেৰে চাবা, কাৰণ এইটো বহুত কনফিউজিং অংক, ঠিক আছে? চাই যোৱা, এইটো মই অসমীয়াতে কৈ দিছোঁ যাতে তোমালোকে ভালকৈ বুজি পোৱা, শুনি যাবা। 111 কি হয়, 11, পাতিলোঁ আমি এক হ'ল, এটা এক গ'ল, মই লিখি দিছোঁ, 111 হ'ল, এটা এক আমাৰ থাকি গ'ল, ঠিক আছে? তাৰপিছত আমাক কি দিছে, এইটো এক পালোঁ আমি, 111, এইটো হ'ল 100, 101, 101, এইটো পালোঁ এক, এইটো গ'ল, ঠিক আছে? তাৰপিছত কি আছে, 11, এইটো আমি কি পাইছিলোঁ, 101 পাইছিলোঁ হ'ল, 101, আৰু এইফালে কি হ'ল, 10 আছিলে, 10 একে 11, 11 একে 100, 100 শূন্য, হাতে গ'ল 10, কাৰণ এফালে 100 যদি আমাৰ এইটো থাকে, ইয়াতে এইটো গ'লে এই 10টো থাকিব, 10 হ'ল, ঠিক আছে? 10 হৈ গ'ল আমাৰ। তাৰপিছত 10 একে 11, তাৰপিছত 100, তাৰপিছত 101 আৰু 110, এবাৰ কি আছে আমাৰ 110, 110, ইয়াতে যদি আমি শূন্যটো পাতোঁ আৰু থাকি গ'ল 11, এই শূন্যটো পাতিলোঁ, 11 আছে, 11 একে আকৌ হৈ গ'ল 100, 100 শূন্য পাতিলোঁ, 100 আছিলে, 100 শূন্যটো পাতিলোঁ আৰু 10 থাকিলে, ঠিক আছে? 10 পাতাৰ পিছত কি হ'ল, এই 10টো আকৌ ইয়াৰ লগত প্লাছ হ'ব, কেনেকৈ? এতিয়া আকৌ আমি 10টো ল'ম, 10 একে 11, 11 একে 100, 100 শূন্য, আকৌ সেই একেটা হৈ গ'ল, আমাৰ 100 আছিলে, এই শূন্যটো পাতিলোঁ আৰু থাকিলে আমাৰ 10 হ'ল, এইটো আমাৰ শূন্যটো পাতিলোঁ আৰু এইফালে 10 থাকি গ'ল। আকৌ আমি কি কৰিম, 10টো আছে, 10 একে 11, 1, আকৌ 11 যদি 11 হয়, 11 এটা এক এটা গ'ল আৰু এটা থাকিলে 1, 1, তাৰপিছত আকৌ 1 একে 10 আৰু 1 একে 11, 1,
আকো 11 আছিল আৰু একটা পালো এক আকো একে একে 10 হৈ গল। এইটোৱে হয় আমাৰ ফুল এনসারটো 10110000011 এইকেইটাই হৈ গল এনসারটো। বহুত দীঘল এনসাৰ, তোমালোকে যদি বুজি পোৱা নাই আকৌ এবাৰ ভিডিঅ'টো চাই ল'ব পাৰা। ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো এইখিনিয়ে, নেক্সট ভিডিঅ'ত মই বাকী যিবিলাক আছে সেইবিলাক মই তোমালোকক শিকাম। ভিডিঅ'টো চাই কিনে যদি ভাল লাগিল লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰি থৈ দিয়া নাই ছাবস্ক্রাইব কৰি লগতে থকা বেল আইকনটো টিপি দিবা আৰু মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিবা। তাই আজিৰ কাৰণে এইখিনিয়ে, নেক্সট ভিডিঅ'ত লগ পাম, ঠিক আছে।